নমস্কাৰ মই প্ৰণীতা চুটিয়া আপুনি চাই আছে কৃষি জাগৰণ অসম কৃষি আৰু অৰ্থনীতি সম্পৰ্কীয় বিভিন্ন গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আজিৰ বুলেটিনলৈ স্বাগতম জনাইছো প্ৰথমে চাওঁ আহক হেডলাইনছ আমেৰিকা যুক্তৰাষ্ট্ৰক অতিক্ৰম ভাৰতৰ বিশ্বৰ সৰ্ববৃহৎ চেনি উৎপাদক আৰু উপভোক্তা আমাৰ দেশ ভুলতো নাখাব যিকোনো কফ সিৰাপ বিশ্ব স্বাস্থ্য সংস্থাই 4বিধ ভাৰতীয় কফ সিৰাপৰ বাবে জাৰি কৰিছে সতৰ্কবাণী 5G সমাধান কৰিব কৃষকৰ সমস্যা ডিজিটেল বিপ্লৱক শক্তিশালী কৰিবলৈ সাজু নতুন যুগৰ প্ৰযুক্তি কৃষি জাগৰণ এমএছ স্বামীনাথন স্কুল অফ এগ্ৰিকালচাৰ এণ্ড স্কুল অফ ফাৰ্মাচী অফ চেঞ্চুৰিয়ান বিশ্ববিদ্যালয়ৰ সহযোগত কৃষি উন্নতি সন্মিলন 2022 আৰু নাৰী শক্তিৰ এখন প্ৰকৃত ছবি ৰবি শস্যৰ খেতিত ব্যস্ত ঢকুৱাখনৰ এজাক মহিলা আগবাঢ়িছো বাতৰিৰ মাজলৈ আৰম্ভণিতে বিশ্ব অৰ্থনীতিৰ এক গুৰুত্বপূৰ্ণ খবৰ চেনিৰ ক্ষেত্ৰত ভাৰতে গঢ়িলে অভিলেখ আমেৰিকা যুক্তৰাষ্ট্ৰক অতিক্ৰম কৰিলে ভাৰতে আমি ক'ব খুজিছো কুঁহিয়াৰ আৰু চেনি উদ্যোগৰ কথা হয় এতিয়া বিশ্বৰ সৰ্ববৃহৎ চেনি উৎপাদক আৰু উপভোক্তা আমাৰ দেশ ভাৰতে আমেৰিকা যুক্তৰাষ্ট্ৰক বিশ্বৰ সৰ্ববৃহৎ চেনি উৎপাদক আৰু উপভোক্তা হিচাপে লগতে বিশ্বৰ দ্বিতীয় সৰ্ববৃহৎ চেনি ৰপ্তানিকৰ্তা হিচাপে অতিক্ৰম কৰিছে ভাৰতীয় চেনি উদ্যোগৰ বাবে এক জল বিভাজিকা মুহূৰ্ত হিচাপে প্ৰমাণিত হৈছে 2021-22 বৰ্ষতো কুঁহিয়াৰ উৎপাদন চেনি ৰপ্তানি ক্ৰয় কৰা বেটৰ বকেয়া পৰিশোধ আৰু ইথানল উৎপাদনৰ সকলো ক্ষেত্ৰত ৰেকৰ্ড গঢ়িছে ভাৰতে চেনি ঋতু অক্টোবৰ 2021 পৰা সেপ্টেম্বৰ 2022 বৰ্ষত দেশখনে 5,000 লাখ মেট্ৰিক টন কুঁহিয়াৰৰ অভিলেখ প্ৰস্তুত কৰিছিল যাৰ ভিতৰত প্ৰায় 3,574 এলএমটি চেনি মিলৰ দ্বাৰা গুৰি কৰা প্ৰায় 394 এলএমটি চেনি উৎপাদন কৰা হৈছিল 35 এলএমটি চেনি ইথানল উৎপাদনলৈ সলনি কৰা হৈছিল আনহাতে চেনি কলবোৰে 359 এলএমটি চেনি উৎপাদন কৰিছিল ঋতুটোৰ আন এটা বিশেষত্ব আছিল প্ৰায় 109.8 এলএমটিৰ সৰ্বাধিক ৰপ্তানি যিকোনো বিত্তীয় সহায় ৰপ্তানি নকৰাকৈ প্ৰাপ্ত কৰা হৈছিল যাক 2020-21 চনলৈ বৃদ্ধি কৰা হৈছিল সহায়ক আন্তৰ্জাতিক মূল্য আৰু ভাৰত চৰকাৰৰ নীতিয়ে ভাৰতীয় চেনি উদ্যোগৰ এই কৃতিত্বৰ দিশলৈ লৈ গৈছিল এই ৰপ্তানিবোৰে দেশখনক বিদেশী মুদ্ৰাত প্ৰায় 40,000 কোটি টকা উপাৰ্জন কৰিছিল চেনি উদ্যোগৰ সফলতা হৈছে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ কৃষক চেনিকল আৰু ইথানল ডিষ্টিলাৰীৰ দ্বাৰা সমকালীন আৰু সহযোগিতামূলক প্ৰচেষ্টাৰ ফলশ্ৰুতি এবাৰ দিছো এক যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ ভুলতো নাখাব যিকোনো কফ সিৰাপ বিশ্ব স্বাস্থ্য সংস্থাই 4টা ভাৰতীয় কফ সিৰাপৰ বাবে জাৰি কৰিছে সতৰ্কবাণী গাম্বিয়াত 60তকৈও অধিক শিশুৰ শেহতীয়াকৈ মৃত্যু হোৱাৰ পাছতে এই বিষয় উত্থাপিত হৈছে বিশ্ব স্বাস্থ্য সংস্থাৰ মহানিৰ্দেশক টেড্ৰছ অধানম গেব্ৰিয়াছে সংবাদ মাধ্যমক জনাইছে যে ৰাষ্ট্ৰসংঘৰ সংস্থাটোৱে ভাৰতীয় নিয়ন্ত্ৰক আৰু ড্ৰাগ মেকাৰ নতুন দিল্লীস্থিত মেডেন ফাৰ্মাচিউটিকেলছ লিমিটেডৰ সৈতে বিষয়টোৰ তদন্ত চলাই আছে বিশ্ব স্বাস্থ্য সংস্থাই এক চিকিৎসা সামগ্ৰীৰ সতৰ্কবাণীও জাৰি কৰিছে মেডেন ফাৰ্মা সামগ্ৰীবোৰ বজাৰৰ পৰা আঁতৰাবলৈ অনুৰোধ কৰা হৈছে সামগ্ৰীবোৰ অনানুষ্ঠানিক বজাৰৰ জৰিয়তে আন ঠাইত বিতৰণ কৰা হ'ব পাৰে কিন্তু বিশ্ব স্বাস্থ্য সংস্থাই ইয়াৰ সতৰ্কতাত কয় যে সেইবোৰ কেৱল গাম্বিয়াত চিনাক্ত কৰা হৈছিল প্ৰমিথাজিন অৰেল সলিউশন কফিক্সমালিন বেবি কফ সিৰাপ মাকফ বেবি কফ সিৰাপ আৰু মেগ্ৰিপ এণ্ড কোল্ড সিৰাপ হৈছে 4টা সামগ্ৰী যাৰ বিষয়ে সতৰ্কবাণী উত্থাপন কৰা হৈছে স্বাস্থ্য সংগঠনৰ মতে পৰীক্ষাগাৰৰ বিশ্লেষণে ডাইথিলিন গ্লাইকল আৰু ইথিলিন গ্লাইকলৰ অগ্ৰহণযোগ্য স্তৰ প্ৰকাশ কৰিছে যি দুয়োটা যথেষ্ট বিষাক্ত গতিকে ফাৰ্মাচীৰ পৰা যিকোনো ধৰণৰ কফ সিৰাপ আনি সেৱন নকৰিব পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো সকলোৱে জানে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা শনিবাৰে ভাৰতত আনুষ্ঠানিকভাৱে মুকলি কৰে 5G সেৱা 5G প্ৰযুক্তিয়ে দেশবাসীক দ্ৰুতবেগী ইন্টাৰনেট ব্যৱহাৰ কৰাৰ প্ৰতিশ্ৰুতি দিছে আৰু এই নতুন যুগৰ প্ৰযুক্তি সাজু হৈছে ভাৰতৰ ডিজিটেল বিপ্লৱক শক্তিশালী কৰিবলৈ 5Gৰ এনে এটা এপ্লিকেশন হৈছে স্মাৰ্ট ফাৰ্মিং সলিউশন যেটো ইণ্ডিয়া মোবাইল কংগ্ৰেছত প্ৰদৰ্শিত হৈছে উল্লেখযোগ্য যে এই মোবাইল কংগ্ৰেছতে শনিবাৰে 5G সেৱা মুকলি কৰা হৈছিল এলএনটি স্মাৰ্ট ৱৰ্ল্ড আৰু চেণ্টাৰ ফৰ ডেভেলপমেণ্টৰ আৰু চেণ্টাৰ অফ এডভান্সড কম্পিউটাৰিং সমৰ্থিত এগ্ৰিস্মাৰ্টৰ সৈতে মিলি টেলিকম কোম্পানী এয়াৰটেলৰ এক যৌথ পদক্ষেপ গ্ৰহণ কৰিছে য'ত কৃষি ক্ষেত্ৰত স্মাৰ্ট সেন্সৰ আৰু কণ্ট্ৰলাৰক একত্ৰিত কৰি কৃষিজাত সামগ্ৰীৰ উৎপাদন বৃদ্ধিৰ বাবে কাম কৰি থকা হৈছে অৰ্থাৎ এয়াৰটেলৰ উদ্যোগত স্মাৰ্ট সেন্সৰ ব্যৱহাৰ কৰি কৃষিজাত সামগ্ৰীৰ উৎপাদন বৃদ্ধিৰ কাম চলি আছে অন্য এক খবৰ কৃষি জাগৰণ
এমএছ স্বামীনাথন স্কুল অফ এগ্ৰিকালচাৰ এণ্ড স্কুল অফ ফাৰ্মাচী এণ্ড চেঞ্চুৰিয়ান বিশ্ববিদ্যালয়ৰ সহযোগত কৃষি উন্নতি সন্মিলন 2022 আয়োজন কৰা হৈছে। 17 আৰু 18 অক্টোবৰত স্কুল অফ ফাৰ্মাচী খেলপথাৰ চেঞ্চুৰিয়ান ইউনিভাৰ্চিটি অফ টেকনলজি এণ্ড মেনেজমেণ্ট বিটামহল ৰায়গড়ত অনুষ্ঠিত হ'ব এই সন্মিলন, য'ত অংশগ্ৰহণ কৰিব প্ৰায় 10টা বেচৰকাৰী সংগঠনে আৰু প্ৰায় 3000 কৃষকে এই অনুষ্ঠানটো অন্বেষণ কৰিব। এই অনুষ্ঠানৰ বিষয়বস্তু হৈছে অন্বেষণ নকৰা আফুলেণ্ড কৃষি উৰিষ্যা। এইবাৰ আগবঢ়াইছো অসমৰ কেইগৰাকীমান উদ্যমী মহিলা কৃষকৰ কথা। নাৰী শক্তিৰ এক প্ৰকৃত ছবি দেখিবলৈ পোৱা গৈছে ঢকুৱাখানাৰ এজাক মহিলাৰ মাজত। পাকঘৰতে নিজকে আবদ্ধ কৰি নাৰাখি পুৰুষৰ সমানে সমানে কৃষি কৰ্মত আত্মনিয়োগ কৰিছে তেওঁলোকে। ঢকুৱাখানা মহকুমাৰ মধ্য ঢকুৱাখানা গাঁও পঞ্চায়তৰ অন্তৰ্গত মণিকাচুক গাঁৱৰ 10 গৰাকীকৈ উদ্যমী মহিলাই নিজকে কৃষি কৰ্মত আত্মনিয়োগ কৰি ভৱিষ্যতৰ সোণালী সপোন ৰচিছে। 10 গৰাকী মহিলাক লৈ হাম্বুমাই এণ্টাৰপ্ৰাইজ নামৰ এটা আত্মসহায়ক গোট গঠন কৰি নিজৰ আৰু ভাড়া লোৱা 5 বিঘা মাটিত তেওঁলোকে আৰম্ভ কৰিছে ৰবি শস্যৰ খেতি। হাম্বুমাই এণ্টাৰপ্ৰাইজৰ সভানেত্ৰী দেৱজানী দাস আৰু সম্পাদিকা প্ৰণীতা দাসৰ নেতৃত্বত মহিলাৰ গোটটোৱে ৰোপণ কৰিছে বন্ধাকবি, জলকীয়া ইত্যাদিৰ পুলি। আটাইকেইগৰাকী মহিলাই ঘৰৰ কাম সামৰি দিনৰ দিনটো এতিয়া খেতিডৰাত বিভিন্ন পৰিচৰ্যাত ব্যস্ত হৈ পৰিছে। কৃষি বাতৰি আজিলৈ ইমানেই। কৃষি আৰু অৰ্থনীতি সম্পৰ্কীয় বিভিন্ন খবৰৰ আপডেটৰ বাবে ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল কৃষি জাগৰণ আছামিজ। ইয়াৰ লগে লগে মই প্ৰণীতা চুটিয়ে বিদায় লৈছো। ধন্যবাদ।